নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে সকলো ভালে আছে। বৰ্তমান ময়ো ভালে আছোঁ। বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে কেনে পায় জনাব, লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি কিবা ভুল হয় আপোনালোকে মোক কমেণ্টত জনাব, লগতে বেল আইকনটোও দবাই দিব, নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব। বন্ধু বান্ধৱীসকল, মই ফ্ৰেণ্ডৰ ঘৰত এইকেইটা দিন আছিলোঁ। আজি মই গুৱাহাটীৰ পৰা তেজপুৰলৈ ৰিটাৰ্ণ হৈছোঁ। তো অলপ বৰষুণ দি আছে, লাহে লাহে গৈ আছোঁ। আৰু আজি ঘৰলৈ যাওঁ বুলি আমাৰ তেজপুৰলৈ দুটা ৰাস্তা আছে যোৱা। আপোনালোকে জানে, এটা হ'ল মঙলদৈ ছাইডে, এটা হ'ল নগাঁও বাইপাছ। তো নগাঁও বাইপাছে আহি আছোঁ। আৰু আজি জাগিৰোডত বাবাৰ দেওশাল বোলা মন্দিৰ আছে, দেওশালত আমি অলপ আশীষ লৈ যাম বাবাৰ, আৰু দেওশালত সোমাই যাম, ভিডিঅ' কৰিম। আপোনালোকে চাব, চাই কেনে পায় জনাব। আৰু লগতে আপোনালোকে আশীৰ্বাদ দিব, আশীৰ্বাদ দিলেহে সদায় আগবাঢ়িব পাৰিম, আশীৰ্বাদ থাকিলে আগবাঢ়িব পাৰিম, আৰু আশীৰ্বাদ দি যাব। আৰু মোৰ এয়া হ'ল ফ্ৰেণ্ডৰ হাজবেণ্ড, মোক থ'বলৈ আহিছে আমাক। আৰু টিকলিজনী সৌৱা শুই গৈছে, বহুত ঘূৰ টোপনি, ৰাতিপুৱাই উঠা হৈছেতো, তো সেইকাৰণে দুয়োজনী একদম নিধান নিপাল হৈ গৈছে। আৰু অলপ পিছতে আমি এতিয়া পামেই দেওশাল মন্দিৰ, তো আপোনালোকে চাই থাকিব। তো ফাইনেলি আহি আহি আমি মন্দিৰ পালোহি। মন্দিৰৰ এয়া মেইন গেট, তো মেইন গেট এয়া দেওশালৰ জাগিৰোডৰ, চাওক আপোনালোকে। আৰু দোকান আছে এইফালেদি, আৰু সৌফালে মেইন হাইৱে হয়। তো গেটৰ ইফালেও দোকান আছে, সিফালেও দোকান আছে, আৰু এটা মন্দিৰ আছে বাবাৰ। তো আমি মন্দিৰলৈ যাওঁ আৰু দোকানৰ পৰা চাকি বাতি লওঁ। চাকি বাতি লৈ পেলাই এতিয়া আমি চাকি দিওঁগৈ। চাওক এয়া কি ধুনীয়া টাইলছৰ বনাই দিছে ৰাস্তা। তো গেটৰ প্ৰায় মন্দিৰ অলপ আঁতৰত, গেটৰ পৰাই সোমাব পাৰি, টাইলছৰ বনাই দিছে, বৰ ধুনীয়া, পৰিষ্কাৰ পৰিচ্ছন্ন। আপোনালোকেও আহিব, যিসকলে আহিছে দেখিছে নিশ্চয়। তো আপোনালোকেও চাব, বাবাৰ আশীষ ল'ব। তো ময়ো আশীৰ্বাদ লৈ যাওঁ বুলি সোমাইছোঁ। তো মানুহ আছে, বহুত মানুহ হৈছে আজি। তো মইতো ফাৰ্ষ্ট প্ৰথমবাৰৰ বাবে আহিছোঁ। এতিয়া চাকিখিনি দি লওঁ। এইটো হ'ল মন্দিৰ ভিতৰলৈ প্ৰৱেশ কৰা, আৰু এইফালেও চাকি দিব পাৰি, আৰু চাইড সেইফালেও চাকি দিব পাৰি। সেয়া চাকি দি আছে মানুহসকলে। তো চাকি দি যাওঁ, আগতে প্ৰথমে চাকি গছ দি লওঁ। মানুহ আছে, বহুত মানুহ হৈছে, বৰষুণ দিছে, কিন্তু বৰষুণৰ মাজেৰে মানুহবোৰ ৰৈ আছে। কিছুমানৰ হৈ গৈছে, কিছুমানে যাব ওলাইছে, আৰু কিছুমানে ৰৈছে। আৰু বিশেষকৈ এটা কথা ভাল পালোঁ, আপোনালোকক দেখাই যাম, ইয়াত প্ৰসাদবোৰ তিয়াই পেলাই পেকেটিং কৰি বিক্ৰী কৰে। যিসকলৰ সময় নাই ঘৰৰ পৰা অনা, তো আপোনালোকে কিনি ধুনীয়াকৈ শৰাই দিব পাৰি। এয়া মই মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিছোঁ। এতিয়া মন্দিৰটো চাৰিওকেনে ঘূৰোঁ, ঘূৰি পেলাই বাবাৰ আশীষ লওঁ। এয়া মই চাৰিওফালে ঘূৰিব লৈছোঁ। চাওক মন্দিৰৰ চাৰিওকোণাই ঘূৰি আশীৰ্বাদ ল'লে ভাল। তো মন্দিৰ আৰু নামঘৰ বুলিলেতো ভালেই পাওঁ, আৰু ভগৱানে মিলালে ক'লে য'লৈকে মিলাই ত'লৈকে যাম। আৰু ভগৱানে যদি নিমিলাই তেতিয়াহ'লে যিমান আপুনি আকাশ পাতল যাব বিচাৰিলেও যাব নোৱাৰে। এয়া চাওক মন্দিৰৰ ভিতৰ চোৱা। তো মই এতিয়া যাওঁ বামুণৰ ওচৰলৈ। মই চাকি দিলোঁ, লগতে মই এতিয়া গকুল দানা লৈছোঁ, গাখীৰ লৈছোঁ। ইয়াত গিলাচত ডিচপ'জেল গ্লাছ, ওৱান টাইম গিলাছত 10 টকাকৈ বিক্ৰী কৰে। তো মই সেয়াও লৈছোঁ, ফুল লৈছোঁ। তো এতিয়া চাকি বাতি দি পিনে মই গৈছোঁ, আৰু বাবাৰ আশীৰ্বাদ লৈ পেলাই বাহিৰলৈ ওলাই আহিলোঁ। চাওক প্ৰসাদ আপোনালোকক কৈছিলোঁ তিয়াই থোৱা পেকেটিং থাকে বুলি, কল লৈছিলোঁ, আৰু গাখীৰ সেয়া ঢালিলে, বাকীখিনি আমাক কজ্জল দিছে, বহুত ভাল লাগিছে। তো ওলাই আহিলোঁ, বিশেষকৈ ভাল লাগিলে। ইয়াত মানুহৰ সময় নাই ন, তো সোনকালে শৰাইখন দি পেলাই মানুহে আজৰি হয়, আৰু ৰখি থকাৰ কোনো সময় নাই। তো সেইকাৰণে মানুহে সকলো নিজকে মানে শৰাইখন দিয়ে ওলাই আহিব পাৰি। আৰু চাওক ফুট কি ধুনীয়া ইয়াত দিয়ে, ফুটটো চাওক কি ধুনীয়া উজ্জ্বল হৈ উঠিছে। প্ৰথমে ৰঙা সেন্দুৰ দি দিব, তাৰপিছত বগা চন্দন দি, কি ধুনীয়া উজ্জ্বল ফুট দিয়াৰ লগে লগে মানুহৰ মুখখন উজ্জ্বল হৈ উঠে। সেইটোৱে বিশেষকৈ ভাল পালোঁ। ইয়াত নগাঁৱলৈ গৈ আছোঁ আমি এতিয়া, আৰু গুৱাহাটী জাগিৰোড, য'ত নেকি বাইপাছ, ইয়াত দেওশাল মন্দিৰ। আপোনালোকেও আহিব চাব, ইয়াত যদি কিবা ভুল কৈ পাইছোঁ তেতিয়াহ'লে ক্ষমা কৰিব, মোক শুধৰাই দিব। লগতে প্লিজ প্লিজ শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব। আৰু আমি প্ৰসাদ খালোঁ, বাকীখিনি দোকানত গৈ পলিথিন এখনত এতিয়া বান্ধি লওঁ, তাৰপিছত আমি ঘৰমুৱা হওঁ। আৰু চাওক আপোনালোকে বৰষুণ দিয়ে আছে, আৰু এয়া হাঁহ পাৰ
যিবিলাক মন্দিৰত আছে, আৰু সেইটো হ'ল ভোগঘৰ। ভোগঘৰত আপোনালোকে নিজে ভোগ আনি বনাই খাব পাৰি, মন্দিৰত দি মেলি ভোগ বনাই খাব পাৰি। ধুনীয়াকৈ ভোগঘৰ বনোৱা আছে। আজি বৰষুণ দিছে বিশেষ, তো সেইকাৰণে মানুহবোৰ তাতেই আছে, ওলোৱা সোমোৱা কৰিবই পৰা নাই। তো চাওক হাঁহ কিমান, পাৰ কিমান, আৰু ভোগ বনাই আছে। হয়তো কোনোবাই শৰাই ভোকে দিছে। আৰু এয়া মেইন গেট। এতিয়া আমি ঘৰলৈ বুলি ৰাওনা হওঁ, ঘৰলৈ গৈ পাওঁ। এতিয়া 12:30 বাজিলে, 12 বাজি পাৰ হ'ল। তো আমি ঘৰলৈ যাওঁ এতিয়া। তো বাবাৰ আশীষ লৈ পেলাই আমি ঘৰলৈ বুলি ৰাওনা হৈছোঁ। তো আপোনালোকেও আশীৰ্বাদ দিব, আশীৰ্বাদ থাকিলে সদায় আগবাঢ়িব পাৰিম। আৰু আপোনালোকে কেনে পায় জনাব, মোৰ ভিডিঅ'বোৰো কেনে পায় জনাব, অলপো স্কিপ নকৰাকৈ চাব, আৰু যদি তাত কিবা ভুল ভ্ৰান্তি হয় ক্ষমা দিব। জয় বাবা ভোলেনাথ, ওম নমঃ শিৱায়। ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ। থেংক ইউ।